হাই বন্ধু বান্ধবী সকাল আপনাদের চাই আসাম টেক সাপোর্ট আজি আমি আলোচনা করি হানি গেইন মানি আর্নিং এপসর বিষয়ে এই এপসর জড়িয়ে আপনাদের আপনার মোবাইলের অতিরিক্ত ডাটা ব্যবহার করে কোনো ধরনের কাম নকৰাকৈ প্রত্যেক মাহতে আর্ন ভালেখিনি টকা এই এপস্ত আপনাদের চাইন আপ করব এই ভিডিওটি আলোচনা করি হে এই ভিডিওটি চাই শেষ আহক আজি আমার ভিডিঅটো আরম্ভ করুন প্রথমে আপনাদের এই ভিডিওটার ডিসক্রিপশন দিয়া লিংকত ক্লিক করে এই পেজলে এই পেজলৈ অহাৰ পিছত আপোনালোকে অলপ তললৈ স্কুল ডাউন কৰিব স্কুল ডাউন কৰাৰ পিছত আপোনালোকে ইয়াত দেখাব ক্লাইম ফাইভ ডলাৰ নাও আপোনালোকে ইয়াত ক্লিক কৰি দিব ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত নতুন এখন পেজ খোল খাব

আপোনালোকৰ সন্মুখত এনেদৰে নতুন এখন পেজ খুল খাব আপোনালোকে একেবাৰে ওপৰত দেখা পাব ডট থ্ৰীডত এটা অপচন আছে আপোনালোকে ইয়াত ক্লিক কৰি দিব ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে নতুন এখন পেজ খুল খাব আপোনালোকে ইয়াত দেখা পাব কনফৰ্ম ইমেইল আই ডি আপোনালোকে ইয়াত ক্লিক কৰি দিব ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে এটা পপ আহিব অৰ্থাৎ আপোনাৰ ইমেইল আইডিটো ভেরিফাই কৰিব লাগিব আপুনি যিটো ইমেইল আইডি দিছিল সেই ইমেইল আইডিটোত এটা ভেৰিফাই লিংক চেন কৰা হৈছে তাৰ পিছত আপোনালোকে দেখা পোৱা অকে বৰ্তনটোত ক্লিক কৰি দিব আপোনালোকে আপোনাৰ ইমেইল আইডিটো ভেৰিফাই কৰি লোৱাৰ বাবে আপোনাৰ ইমেইল আইডিটো অপেন কৰি ল'ব ইমেইল আইডিটো অ'পেন কৰি লোৱাৰ পিছত আপোনালোকে ইয়াত দেখা পাব হানি গেইন এপছৰ ফালৰ পৰা এটা মেইল আহিছে আপোনালোকে এই মেইলটো অ'পেন কৰি ল'ব মেইলটো অ'পেন কৰি লোৱাৰ পিছত আপোনালোকে অলপ তললৈ স্কুল ডাউন কৰিব স্কুল ডাউন কৰাৰ পিছত আপোনালোকে ইয়াত দেখা পাব ভেৰিফাই ইমেইল বুলি এটা অপশ্যন আছে আপোনালোকে ইয়াত ক্লিক কৰি দিব ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ ইমেইল আইডিটো ভেৰিফাই হৈ যাব ইমেইল আইডিটো ভেৰিফাই কৰি লোৱাৰ পিছত আপোনালোকে হানি গেইন এই এপছটো ডাউনলোড কৰাৰ কাৰণে আপোনালোকে একেবাৰে ওপৰত দেখা পাব থ্ৰী ডট বুলি এটা অপশ্যন আছে আপোনালোকে ইয়াত ক্লিক কৰি

এনড্ৰইড মোবাইলত ডাউনলোড কৰাৰ বাবে আপোনালোকে ডাউনলোড ফৰ এনড্ৰইড এই অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ মোবাইলত আপোনাৰ এপছটো ডাউনলোড হৈ যাব তাৰ পৰা আপোনালোকে হানি গেইন এপছটো ইনষ্টল কৰি ল'ব হানি গেইন এপছটো ইনষ্টল কৰি লোৱাৰ পিছত আপোনালোকে ইয়াক অ'পেন কৰিব অ'পেন কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে নতুন এখন পেজ খুলি খাব আপোনালোকে ইয়াত দেখা পাব আই এগ্ৰি টু দা টাৰ্ম অফ ইউজ আপোনালোকে ইয়াত ক্লিক কৰি দিব ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত নতুন এখন পেজ খুল খাব আপোনালোকে তলত দেখা পাব স্কিপ ইন্ট্রোডাকশন আপোনালোকে ইয়াত ক্লিক কৰি দিব ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনে নতুন এখন পেজ খুল খাব আপোনালোকে ইয়াত দেখা পাব ইয়েস মোবাইল ডাটা তাৰ পিছত আপোনালোকে দুটা অপচন দেখা পাব আপোনালোকে ইয়েস এছ বটনটোত ক্লিক কৰি দিব তাৰ পিছত আপোনালোকে একেবাৰে তলত দেখা পাব ডান বুলি এটা অপচন আছে আপোনালোকে ইয়াত ক্লিক কৰি দিব ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত নতুন এখন পেজ খুল খাব আপোনালোকৰ সন্মুখত এনেদৰে নতুন এখন পেজ খুল খাব আপোনালোকে ইয়াত দেখা পাব ইমেইল আই ডি তাৰ পিছত আপোনালোকে চাইন আপ কৰাৰ সময়ত যিটো ইমেইল আইডি আৰু পাছৱৰ্ড দিছিল আপোনালোকে সেই ইমেইল আইডি আৰু পাছৱৰ্ডটো বহাই আপোনালোকে একেবাৰে তলত দেখা পাব লগ ইন বুলি এটা অপশ্যন আছে আপোনালোকে ইয়াত ক্লিক কৰি দিব লগ ইন বটনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত নতুন এখন পেজ খুল খাব আপোনালোকৰ সন্মুখত এনেদৰে নতুন এখন পেজ খোল খাব আপোনালোকে ইয়াত দেখা পাব কাৰেণ্ট বেলেঞ্চ ফাইভ থাউজেণ্ড অৰ্থাৎ আপুনি চাইন আপ বনাছ হিচাপে পাঁচ ডলাৰ পাই যাব আপুনি আৰু পোন্ধৰ ডলাৰ ইনকাম কৰিব লাগিব বিছ ডলাৰ হোৱাৰ পিছত আপোনালোকে এই টকা আপোনাৰ পে'পাল একাউণ্টত উদ্ধ কৰিব পাৰিব এই ষ্টেপখিনি সম্পূৰ্ণ কৰাৰ পিছত আপোনালোকে আৰু একো কৰিব নালাগে আপোনালোকে এই এপছটো মিনিমাইজ কৰি থৈ দিব বেকগ্ৰাউণ্ডত এই এপছটোৱে আপোনাৰ মোবাইলৰ ডাটা ব্যৱহাৰ কৰি চলিয়ে থাকিব আৰু আপোনাৰ ইনকাম জেনেৰেট হৈয়ে থাকিব যদি আপোনালোকৰ পে'পাল একাউণ্ট নাই তেতিয়াহ'লে আপোনালোকে পে'পাল একাউণ্ট কেনেকৈ বনাব লাগে সেই বিষয়ে যদি ভিডিঅ' লাগে তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাব আজিৰ বাবে এইখিনিয়ে যদি আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগিল তেতিয়াহ'লে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকণটো দবাই দিব আৰু এই ভিডিঅ'টোত এটা লাইক কৰি দিব থেংক ইউ